এজেন্ডা এজেন্ডার কি আছে আপনাদের লই লোক আপনাদের এজেন্ডার কি দিছে এজেন্ডা এজেন্ডা মাইগ্রেশন করি যে আপনি হাউস তো কেনে কি চলাবো পারে আপনি হাউস কি অপমান করছ আপনার কি অধিকার আছে এই হাউস কোন অপমান করা আপনার হাউস কোন অপমান করার অধিকার নাই আপনার হাউস কোন অপমান করার কোনো অধিকার দেয়া নাই why you have stayed in the house why you are misleading the house আপনি হাউস কোন মিসলিড করিব নোৱাৰে আৰু আপনি হাউস কোন এনেকা অপমান কৰিব নোৱাৰে এই হাউস কোন অপমান কৰা হৈছে হাউস তো অপমান হৈছে এটো আমি মানি কৰিব নোৱাৰো কেবিনেট মেম্বাৰ আছে আমি একেলগে বহিম এই খ্রিসমাসৰ পিছতে আমি এদিন এদিন পিছতে আমি বহিম আৰু আমাৰ যিখিনি এডমিনিষ্ট্ৰেটিভ যিখিনি বিভিন্ন সমস্যা আছে সেই সমস্যাবিলাক প্ৰায়োৰিটিত আমি সমাধান কৰিম তাৰ পিছত যিবিলাক ৰাইজৰ কাৰণে আগতে যিবিলাক স্কিম ধৰা আছিলে যি স্কিমবিলাকৰ কোনো মানে নিয়ম নীতি ফলো কৰা নাই ৰাইজৰ যিখিনি প্ৰায়োৰিটি কামবিলাক আধৰুৱা হৈ আছে এই কামবিলাক আমি চোৱা চিতা কৰিম আৰু আমি বিচাৰিম কি নিকা আৰু স্বচ্ছ প্ৰশাসন লাগে আৰু সকলো ৰাইজে যাতে এই প্ৰশাসনৰ পৰা কিবা নহয় কিবা সুবিধা পায় সম্পূৰ্ণ হোৱাটো বিচৰা নাছিলে সেইকাৰণে আৰম্ভণিৰ পৰাই তেখেতসকলে ভায়লেঞ্চ কৰিছে আৰু অতি দুৰ্ভাগ্যজনক কথা তিনিবাৰ তিনিবাৰ কয় চাৰিবাৰ চাৰিবই কয় নিৰ্বাচিত হৈ অহা মেম্বাৰসকলে আজি যিটো কেৰেক্টাৰ ইয়াতে দেখাইছে সেইটো অতিকৈ দুৰ্ভাগ্যজনক কথা আজি যিখিনি ইয়াতে প্ৰচিডিউৰ ফ'ল' হৈছে মহামান্য হাইকোৰ্টৰ দ্বাৰা যি এটা অৰ্ডাৰ হৈছে ইয়াৰ দ্বাৰা প্ৰচলিত হৈছে আৰু মহামান্য হাইকোৰ্টৰ দ্বাৰা যি মানে ইয়াতে যিটো প্ৰচিডিউৰ ইয়াতে ফ'ল' কৰিছে অনাৰেবল স্পীকাৰে এইটোকৈ ইণ্টাৰেপ্ট কৰিছে এইটোও ভায়লেঞ্চ কৰিছে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা আৰু বৰদিনৰ চবৰ ৰাইজক শুভেচ্ছা জনাইছোঁ মই হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আৰু তেখেতসকলৰ সদস্যসকলকো মই বৰদিনৰ শুভেচ্ছা জনাইছোঁ আৰু মই আশা কৰিছোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আৰু তেখেতৰ যিবিলাক কৰ্মকৰ্তা আছে তেখেতৰ যিবিলাক আজি এম চি এল এ সকল কৈছে আমাৰ পাঁচ বছৰ চৰকাৰ চলোৱাত সহায় কৰিব বুলি মই তেখেতসকলৰ পৰা আশা কৰিছোঁ ইয়াতো আপোনালোকে দেখিবলৈ পালে ভোটিং চেৰিমনিটো শান্তিৰে হ'ব দিয়া নাই এটা অগণতান্ত্ৰিক প্ৰক্ৰিয়া ভায়লেঞ্চ কৰিছে ইয়াতে আৰু সেইটোৱে যোৱা 17 বছৰে বি টি চিত হৈ আছিলে ভাৰতবৰ্ষ বিশ্বৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ এটা গণতান্ত্ৰিক দেশ এই দেশত আজি গণতান্ত্ৰিক প্ৰক্ৰিয়াত পাব্লিক ৰিপ্ৰেজেণ্টেটিভ হৈ আহি যিসকলে এই হাউচত আহিছে সেইসকলৰ ভায়লেঞ্চ আপোনালোকে দেখিবলৈ পাইছে গতিকে এইটো অতিকৈ দুৰ্ভাগ্যজনক আৰু ইউ পি পি এল বিজেপি আৰু জি এছ পি মিলি আজি যিটো আমাৰ মেজৰিটি শ্ব' কৰিছে আমাৰ গভৰ্ণমেণ্ট অলৰেডি ফৰ্ম কৰা হৈছে আৰু আমাৰ দিনত আমি তেনেকুৱা কোনো অগণতান্ত্ৰিক প্ৰক্ৰিয়া ইয়াতে হ'বলৈ নিদিওঁ ইয়াত ৰাইজৰ চৰকাৰ হ'ব গণতন্ত্ৰ ইয়াতে সদায় থাকিব তেনেকুৱা অগণতান্ত্ৰিক শক্তিবিলাক চিৰদিনৰ কাৰণে চবে ৰাইজে মিলি পেলাই শেষ কৰিব লাগিব আৰু গণতান্ত্ৰিক প্ৰক্ৰিয়াটো ইয়াতে সদায় জীয়াই ৰাখিব লাগিব আমাৰ ইউ পি পি এল বিজেপি আৰু জি এছ পিৰ যিটো চৰকাৰ আমি ইয়াতে শান্তি স্থাপন কৰিম সকলো জাতি জনগোষ্ঠীক লৈ আমি আগবাঢ়িম সমমৰ্যদা সমমৰ অধিকাৰ প্ৰদান কৰিম ভূমিৰ পৰা আদি কৰি সকলো অধিকাৰ ৰাইজক আমি প্ৰদান কৰিম আৰু দুখীয়া গৰীব শ্ৰেণীৰ মানুহক সদায় আমি নজৰত ৰাখিম আমাৰ অঞ্চলৰ যিখিনি দুখীয়া গৰীব মানুহ যি জনগোষ্ঠীৰে নহওক কিয় তেখেতৰ সমস্যাবিলাক আমি সমাধান কৰাৰ কাৰণে সবচে প্ৰায়ৰিটিত আমি কাম কৰিম যেতিয়াৰ পৰা আপুনি আহিছিল তেতিয়াৰ পৰা
অনিষ্ঠা দুর্নীতি ভ্রষ্টাচার হয়ে গেল তেখেতসকলে এই করবই গতি আমি সে ফেস করে পেলায় রাইজক তেনেকা সমস্যার উদ্ধার করিম বলে আজি নির্বাচিত হয়ে আইছো। আজি আমার সকল আজি যিখিনি আমার UPPLর আজি আজি ইয়াত নির্বাচিত হয়েছে ইয়াত সংগ্রামী নেতা গোবিন্দ বসুমতারী আছে, ইয়াত সংগ্রামী নেতা রঞ্জিত বসুমতারী আছে, বিজেপির তরফরপা আজি গৌতম দাসকে আদি করে গণতান্ত্রিক প্রক্রিয়া বিশ্বাস করা কিছুমান যোগ্য ব্যক্তিকলে নির্বাচন হয়ে আছে। আর আমি একলগে মিলি পেলায় বিটিআর অঞ্চল সকল জাতি জনগোষ্ঠীলে আগবাড়ি যাব, সুন্দর একটা প্রশাসন করি কিন্তু আমার কারণে এটা সমষ্টি দুটা সমষ্টি নয় চল্লিশটা সমষ্টি, আমার সমষ্টি চল্লিশটা সমষ্টির রাইজক আগুয়াই লই যাওয়াটা আমার দায়িত্ব আর কর্তব্য। BPFর সময়ত যষ্টিত তেখেতসকলের MCLA নাছিলে তার রাইজক তেখেতসকলে বঞ্চিত করেছিলেন, কিন্তু আমার সময়ত আমি চল্লিশটা সমষ্টির রাইজক সমান মর্যাদা সমান অধিকার দিম, কিন্তু আমার তিনিটা দলের একটা প্রতিশ্রুতি। কাতিরাম বড়ো অধ্যক্ষ হিসাবে নির্বাচিত হয়েছে, শুভেচ্ছা জানাব। মই কাতিরাম বড়ো ডাঙরিয়াক অধ্যক্ষ হিসাবে শুভেচ্ছা জানাইছো আর অহা পাঁচ বছর কাতিরাম বড় ডাঙরিয়ার নেতৃত্বত একটা সুন্দর আমার কাউন্সিল চলিব এইটা মই আশা করছো। সংবিধানে আপনার এই ক্ষমতা দিয়া নাই, ভারতের সংবিধানে এই